গুৱাহাটীত কোনে চলাইছে বগা গাখীৰৰ কোলা বেহা? গাখীৰৰ দাম বৃদ্ধিক লৈ সংঘাত বাঢ়িছে গোপালক দুগ্ধ ব্যৱসায়ীৰ। এইবাৰ বজাৰত গাখীৰ বিক্ৰী নকৰাৰ সিদ্ধান্ত দুগ্ধ ব্যৱসায়ী সন্থাৰ। মহানগৰীত কোনে নিৰ্ধাৰণ কৰে গাখীৰৰ বজাৰ মূল্য? গাখীৰৰ দাম বৃদ্ধিৰ আঁৰত কোন? সবিশেষ এনকেটিভিত। মহানগৰীৰ বজাৰত প্ৰতিদিনে উপলব্ধ হোৱা 1,51,000 লিটাৰ গাখীৰ উৎপাদন কৰে গোপালক সন্থাই। সেই উৎপাদিত গাখীৰ ক্ৰয় কৰে বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়ী সন্থাই। গোপালক সন্থাৰ পৰা পাইকাৰী দামত গাখীৰ ক্ৰয় কৰি দুগ্ধ ব্যৱসায়ী সন্থাই মহানগৰীৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰে খুচুৰা দামত। কিন্তু হঠাৎ 1 জুনৰ পৰা প্ৰতি লিটাৰ গাখীৰত 5 টকা দাম বৃদ্ধিৰ সিদ্ধান্ত ল'লে গোপালক সন্থাই। প্ৰথম কথাটো, গৰুৰ খাদ্য ইমান দাম বাঢ়িল যে আমি গৰু ৰাখিব নোৱাৰা হ'লোঁ। তাৰপিছত মেডিচিনৰ দামো বাঢ়িলে। আজিকালিতো ডাঙৰ কথা, লেবাৰ নোপোৱা হৈ গ'ল। লেবাৰৰ কাৰণে ইমান অসুবিধা। সেইকাৰণে এইটো গাখীৰৰ মূল্য বৃদ্ধিৰ বাহিৰে আৰু কোনো যুক্তি নাই। গাখীৰৰ দাম বৃদ্ধিক কেন্দ্ৰ কৰি গোপালক আৰু দুগ্ধ ব্যৱসায়ীৰ মাজত তীব্ৰতৰ হৈছে সংঘাত। এই সন্দৰ্ভত এনকেটিভিত সবিস্তাৰে সম্প্ৰচাৰ হৈছিল বাতৰি। তাৰ পিছতেই মহানগৰীত গাখীৰ বিক্ৰী নকৰাৰ সিদ্ধান্ত লৈছে অধিকাংশ দুগ্ধ ব্যৱসায়ীয়ে। নতুন দামত গাখীৰ বিক্ৰী নকৰে 551 জন দুগ্ধ ব্যৱসায়ীয়ে। আনহাতে গোপালক সন্থাই অনা আন বহু অভিযোগৰ প্ৰত্যুত্তৰো দিলে দুগ্ধ ব্যৱসায়ীসকলে। যিটো মিডিলমেন বুলি তেওঁলোকে বা মধ্যভোগী বুলি কৈছে তেওঁলোকে, যে আমি মানে গুৱাহাটীত 65 বা 70 টকাকৈ গাখীৰ বেচা বুলি তেওঁলোকে এটা মিছা অভিযোগ আনিছে। গতিকে চাওক, তেওঁলোকক আমি 56.50 টকা দিছিলোঁ, তাত আমাৰ 4.40 টকা মানে এড কৰি 4.40 টকা আমাৰ তাৰমানে মাৰ্জিন আছে। ৰিটেইল আছে, যিটো ৰিটেইলৰ মানে অলপ খৰচ আছে। তাৰ মানে তাত প্লাষ্টিক লাগে, ৰবৰ লাগে, কেৰি বেগ লাগে, আৰু আমি ঘৰে ঘৰে গৈ দিব লগা হয়। সেইটো কাৰণে আমি 66 টকা তাৰমানে আমি ৰিটেইলটো বিক্ৰী কৰি আছোঁ। ৰিটেইল যিটো ৰেট আছে, 66 টকাৰ মানে 1 পইচাৰ ওপৰত আমি গাখীৰ আজিলৈ গুৱাহাটী মহানগৰীত বিক্ৰী কৰা নাই। দৰকাৰ হ'লে আপোনালোকে ঘৰে ঘৰে গৈ মানে কাষ্টমাৰৰ কনজুমাৰৰ লগত আলোচনা আপোনালোকে সুধি চাব পাৰে আৰু হোটেলবিলাকতো সুধিব পাৰে। গোপালকে 56.50 টকা পাইকাৰী দামত বিক্ৰী কৰিছিল প্ৰতি লিটাৰ গাখীৰ। দুগ্ধ ব্যৱসায়ীৰ মতে সেই গাখীৰ খুচুৰা বজাৰত বিক্ৰী কৰে 64 টকাত। শেহতীয়াকৈ 5.50 টকা অৰ্থাৎ 5.5 টকা দাম বৃদ্ধিৰ সিদ্ধান্ত লৈছিল গোপালক সন্থাই, যাৰ বাবে যদিহে পাইকাৰী বজাৰত প্ৰতি লিটাৰ গাখীৰৰ দাম হৈ গৈ 62 টকা, ফলত দুগ্ধ ব্যৱসায়ী খুচুৰা বজাৰত গাখীৰ বিক্ৰী কৰিব লাগিব 69 অথবা 70 টকাত, যিটো সাধাৰণ ৰাইজৰ বাবে এক মাধমাৰ স্বৰূপ। 61.40 টকা আমি পাইকাৰী ৰেট আৰু 64 টকা আমাৰ মানে কনজিউমসকলক, গ্ৰাহকসকলক আমি বিক্ৰী কৰি আছিলোঁ। আমি কোনো 65 টকাৰ পৰা 70 টকালৈকে আমি বেচা নাই। বৰ্তমান গো খাদ্যৰ দাম বাঢ়িছে যদিও আমি গৰু বচাব লাগিব, গোপালকক বচাব লাগিব বুলি আমি 1.50 টকাৰ বৃদ্ধি আমি প্ৰস্তাৱ ৰাখিছোঁ। তেখেতসকলে অস্বীকাৰ কৰিছে। অস্বীকাৰ কৰি কিনি যোৱা 1 তাৰিখৰ পৰা আমাৰ ব্যৱসায়ীসকলক গাখীৰ বন্ধ কৰি ৰাখিছে। এনেবোৰ কাৰণতে দুগ্ধ ব্যৱসায়ীয়ে 1 জুনৰ পৰা মহানগৰীৰ বজাৰত নতুন দামত বিক্ৰী কৰা নাই গাখীৰ। তদুপৰি দুগ্ধ ব্যৱসায়ী সন্থাই 5.5 টকাৰ পৰিৱৰ্তে 1.5 টকাহে বৃদ্ধিৰ বাবে দাবী জনাইছিল গোপালক সন্থাক। কিন্তু গোপালক সন্থাই সেই দাবী মানিবলৈ অমান্তি হয়। দুয়োপক্ষৰ এই আকুৰগো স্থিতিৰ পৰিপ্ৰেক্ষিতত এতিয়া সৰ্বসাধাৰণৰ ওপৰতে পৰিছে দাম বৃদ্ধিৰ বোজা। কিন্তু ইয়াৰ পিছতো দুগ্ধ ব্যৱসায়ীসকলে দাম বৃদ্ধিৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ গোপালকক আহ্বান জনাইছে, যদিও এই মুহূৰ্তলৈকে পোৱা নাই সঁহাৰি। ভিডিঅ' জাৰ্ণেলিষ্ট বঞ্জিত দাসৰ সহযোগত কুকল্যাণ ৰাজখোৱা, ৰিপৰ্ট NTTV+।